এগিলাস গরম পানি মুখত খায় মানে এগিলাস গরম পানি খায় আজি মই ঘপক কৈ যাবলৈ ললো ডিব্ৰুগড়। মোৰ বিশেষ কোনো কাম নাছিল ডিব্ৰুগড় যাবলৈ, কিন্তু বিশালৰ কাম আছে সেইফালে অলপমান হাজি কাচি আছে সিও যাবলৈ লৈছোঁ। আজি খুব এটা ধুনীয়া ভিডিঅ' হ'ব আপোনালোকৰ আগত, খুব এটা স্পেচিয়েল ভিডিঅ' আজি আগবঢ়াবলৈ চেষ্টা কৰিম, চাই থাকক। মই দেৰি হৈ আছে অ' আটাই বাজিব, এতিয়া তই কি ৰিক্সা লৈ যাম ভাবিছ নেকি ডিব্ৰুগড়? নাই বাবা নাই, জলি ওলা চাবধান, ফিছৰাম গ ডিব্ৰুগড় গ। অকণমান ৰৈ দিলোঁ চিলাপথাৰৰ ডিমৌত, কাৰণ ৰাতিপুৱা 7টা বজাতে ঘৰৰ পৰা ওলাই অহা, একো এটা খোৱা নাই মাকা, সেইকাৰণে ভাবিলোঁ এই দোকানখনতে কিবা এটা খাই লওঁ নেকি যি পাওঁ। উই যাত্ৰাই বিয়া, ৰাতিপুৱাই চাহো নাই, পৰঠাও নাই, ৰুটিও নাই, ইমান দেৰি হৈ গ'ল, এতিয়ালৈকে চাহ পৰঠা নহ'লে কি হ'ব, এনেকৈ হ'লে হোটেল আৰু কি চলিব, কি হ'ব। গৈ আছোঁ আমি এতিয়া বৰ্তমান বগীবিল ৰাস্তাত, বৰ্তমান আমি এতিয়া বগীবিল দলঙৰ সন্মুখত আছোঁ, আৰু 0.5 কিলোমিটাৰ নাই বগীবিল দলঙলৈ, মানে একেবাৰে পঢ়ি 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 বাইকত পঢ়ি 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 কিতাপবোৰ দেখাই যায়তো, সেইকাৰণে অকণমান হালকা কৰিবলৈ ৰখি লৈছোঁ আৰু, মোটাও লাগিছে, মুটিও লওঁ অলপ। যেতিয়া বগীবিল দলং নাছিলে তেতিয়া এই ৰাস্তাটোৰে গাড়ী মটৰ খুব আহিছিলে, মানে ঘাটলৈ গৈছিলে, দলংটো নাছিলে, নাৱতহে পাৰ হ'বলগীয়া হয়, আৰু এইফালৰ পৰা খুব ভাড়া গাড়ীবোৰ মানে খুব অহা যোৱা কৰিছিলে, কিন্তু এতিয়া দলং হোৱাৰ পৰা এই ৰাস্তা চেটেপেই বাৰু, যদি দেৰি হৈ যায় আমাৰো ইয়াত টাইমটো চেটেপ হৈ যাব চেটেপ। বৰ্তমান এতিয়া আমি পাই গ'লোঁ বগীবিল দলঙৰ ওপৰত, মানে বগীবিল দলঙৰ ওপৰত গাড়ীৰ চকাটো ঘূৰাই ঘূৰাই পূৰা গৈ আছোঁ ডিব্ৰুগড় প্ৰথমবাৰৰ বাবে। বিশালৰ কামত মই আজি ডিব্ৰুগড় গৈ আছোঁ, মোৰ বিশেষ কোনো কাম নাছিল, সি মোক লগত লৈ আহিলে, আহি আছোঁ ডিব্ৰুগড়, গৈ আছোঁ ডিব্ৰুগড়, মানে সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ ফালৰ পৰা কিছু সাহাৰ্য পাব, কাৰণ যোৱা বছৰ বিশালে মেট্ৰিক পাছ কৰিছে আৰু প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। চিধা চিধি কথাত ক'বলৈ গ'লে ডিব্ৰুগড় গৈ আছো চৰকাৰৰ পৰা টকা ল'বলৈ। দলং পাৰ হৈ গ'লো আৰু এয়া নিশ্চয় টোল গেটেই বনাই আছে, বুজিলো। ৰাতিপুৱা 7টা বজাতে ঘৰৰ পৰা ওলাই অহা আৰু বৰ্তমান এতিয়া বগীবিল পাৰ হৈ গ'লো, তাৰপাছত একো খাই অহা নাছিলো, এতিয়া হোটেল এখনত সোমাই খাই দিলো এটা গোল গোল বগা বগা কণী পুৰি চব্জি, তাৰপাছত পানী চুকা ফাটি নিয়ালিত। ডিব্ৰুগড়ৰ ৰাস্তাত প্ৰথমবাৰ বাইক চলাই পাইছো, প্ৰথমবাৰ, কিবা এটা হালকা হালকা লাগি গৈছে, কিন্তু হালকা হালকা। ডিব্ৰুগড় মানেই যেন সেউজীয়া, ডিব্ৰুগড় মানেই যেন সেউজীয়া, চাওক কিমান ধুনীয়া ধুনীয়া চাহৰ বাগান আৰু কিমান ধুনীয়া ৰাস্তা। আৰু বেছি দূৰ নাই আমি যাবলগীয়া জেগাত, প্ৰায় 4 কিলোমিটাৰমান আছে, যাম চৌকি ডিঙি খেলপথাৰত। অ' ডিব্ৰুগড় মে আয়া লৰকিয়া দেখা, সবচে সুন্দৰ তুমকো হি পায়া। গুগল মেপৰ জৰিয়তে আহি আছোঁ, চিনি নাপাওঁ কাৰণ আহি পোৱা নাছিলোঁ আগে, সেইকাৰণে গুগল মেপে আমাক লৈ আহিলে, অৱশেষত আহি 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 আমি পাই গ'লোঁ চৌকি ডিঙি খেলপথাৰত। গেটখন কিন্তু ভাল লাগিছে দেই, অৱশেষত আহি পাই গ'লোঁ চৌকি ডিঙি খেলপথাৰৰ পাছফালে দেখা পাইছে, আৰু ইয়ালৈ আহিয়ে বহুত ভাইটি লগ পাইছোঁ, এয়া কৰ হয় লখিমপুৰ ন, সকলোৱে লখিমপুৰ, মানে এইটো লখিমপুৰ পাৰ্টি, আৰু বা কি কি পাৰ্টি আছে লগ পাই থাকিম বাৰু। মানে খেলপথাৰৰ ভিতৰত সোমাই ইমান ধুনীয়া ধুনীয়া ভাইটি ভণ্টি লগ পাইছো, মানে মই পগলা হৈ গৈছো আৰু, তাৰপৰা এতিয়া মেইন জেগালে গৈ পোৱা নাই, ভাবিছো অকমান গৈ বহিম নেকি, কিন্তু গৈ পোৱা নাই, ঢেৰ ভাইটি ভণ্টি লগ পাইছো। আহা এইফালে চাওক পেণ্ডেলটো, বহিবলৈ এতিয়া চিট পাওঁ নাপাওঁ জানো, দেখা যাব। ৰাতিপুৱা 10টাই বাজে নাই, মানুহ চাওকচোন কিমান মানুহ আহিছে, আৰু আহিবলৈ আছেই, চিট খালী হৈ আছেই, মানে অসমৰ যিমানবোৰ সোণোৱাল কছাৰী ছাত্ৰ ছাত্ৰী আছে আজি সকলো ইয়াত উপস্থিত হ'বহি, সকলো। এইবোৰ যি দেখা পাইছে আপোনালোকে সৰু সৰুকৈ ঘৰ ঘৰকৈ, মানে এইটো হৈছে আপোনাৰ নিজা নিজা সমষ্টি, একো একোটা মানে কাউণ্টাৰ। এয়া ঠাণ্ডাৰ দিন,
ৰদত বহি আছো, একো নাই বাৰু, প্ৰব্লেম নাই, কিন্তু এতিয়ালৈকে কাৰ্যসূচী আমাৰ আৰম্ভ হোৱাই নাই। এই চানা বাদাম বেপাৰী এজন সন্মুখত খাৰা হৈ গ'ল, সেইকাৰণে বগৰী এক পেকেটে লৈ ল'লো আৰু খাবলৈ। ইমানে ৰদ দিছে, বহুত গৰম হৈছে আৰু পাছফালে মানুহবোৰ চাওক, মানে খালী হৈ গৈছে একদম, মানে চাহ বিচাৰি বিচাৰি অলপ অলপ বহুত ভাগ ভাগ হৈ গৈছে, আৰু এটা পাতিবলৈ হ'ল কিন্তু এতিয়া অনুষ্ঠানটো মানে আধা আদি হোৱাই নাই, ভাষণ দিয়ে আছে, কি হয় এতিয়া সোনকালে শেষ হ'লে হয় আৰু, কাৰণ এই ৰদত হাজিৰা উৰি গৈছে আৰু। এই যিবোৰ গাড়ীবোৰ দেখা পাইছে সকলোবোৰ শদিয়া, তিনিচুকীয়া, ডিব্ৰুগড়, ধেমাজি, এফালে লখিমপুৰ, মানে বহুতো ডিষ্ট্ৰিক্টৰ গাড়ী আজি ইয়াত পুৰা খাৰা খাৰা হৈ আছে। মানে বিশালৰ কাম হৈ গ'ল একেবাৰে, বেগ চেগ লৈ ৰেডি, আমি এতিয়া যাবলৈ ওলাইছোঁ। এতিয়া প্ৰায় কিমান বাজিছে, দুটামান বাজিছেনে, দুইটামান, দুই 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 এটা, মানে এটা চল্লিছ হৈছে। এতিয়া আৰামছে ঘৰ যাব পাৰিম, কোনো চিন্তা নাই। এইফালে বাইক খাৰা হৈ আছে পিছফালে, ভাবিছিলোঁ যদি অলপ দেৰি হয় লগৰীয়া ঘৰত থাকি যাম বুলি, কিন্তু দেৰি নহ'ল, সেইকাৰণে এতিয়া বিন্দাছ যাব পাৰিম। এতিয়া আমি ঘৰলৈকে পোনাম আৰু, আৰু লগতে লগ পালোঁ লগৰীয়া দুজনমান, একেবাৰে পুৰণা আৰু দেই, আমাৰ এই চেনেল আৰম্ভণিৰ পৰাই চিনাকি চিনাকি আৰু, একেবাৰে মানে গৈ আছিলে কাম এটাৰ কাৰণে দুলীয়া যান, কিন্তু মই মানে মই ইয়াত আহিছোঁ বুলি গম পাই আকৌ ঘূৰি আহি লগ কৰিলে, ভাল লাগিল বাৰু দেই। আৰু আপোনাৰ এতিয়া লগৰে ন, ঠিক আছে বাৰু। ইমানেই লাইন লাইনকৈ গাড়ীবোৰ গৈ থাকে, ৰাস্তাটো ইপাৰ সিপাৰ হ'বলৈ এনেকুৱা অসুবিধা পাওঁ নহয়। মই গৈ আছোঁ ঘৰমুৱা হয়, কিন্তু বাটতে য়ামাহা ডিলাৰত সোমাব লাগিব, কাৰণ এটা বস্তু লাগে বাইকত লগোৱা, সেইটো পাওঁ নে নাপাওঁ চাই লওঁচোন বাৰু। পাই গ'লোঁ, পাই গ'লোঁ, বাইকখন ভালেই আছিলে চাগে, পাই গ'লোঁ, বিচৰা বস্তুটো পাই গ'লোঁ। এই মাইকী মানুহে ভৰি দিয়া যে এক্সট্ৰা এখন সেইখন লগাবলগীয়া আছিল, বহুত দোকানত বিচাৰিছিলোঁ, বহুত কিছুমান ডিলাৰতো বিচাৰিছিলোঁ, কিন্তু পোৱা নাছিলোঁ, ইয়াত পাই গ'লোঁ, কাম হৈ গিয়া, বঢ়িয়া বঢ়িয়া। বাকী কথা পাছত, এতিয়া ভাতটো খাম, যেনে তেনে এখন হোটেল বিচাৰি পাইছোঁ এয়া, এতিয়া ভাতটো পেটৰ ভিতৰত সোমাই ল'ম, তাৰপাছত আৰু বিন্দাছ ঘৰলৈ গৈ থাকিম। ফাইনেলি এক ঘণ্টামান ৰখাৰ পাছত আহি পাই গ'ল ভাত, এয়া ভাতৰ লগতে আছে ভাজি অকণমান, তাৰপৰা আছে সেয়া মাছৰ জোল, খাম আৰু যিমানখিনি পাওঁ। খাই ল'লোঁ ভাত, একদম পেটটো ধুনীয়াকৈ ভৰি গ'ল, এতিয়া মই বাৰু ঘৰ গৈ পামেই, কিন্তু ভিডিঅ'টোৰ শেষৰ অংশত এটা সৰু ঘোষণা কৰি যাওঁ বুলি ভাবিছোঁ আপোনালোকৰ আগত। ঘোষণাটো হ'ল, আৰু এক সপ্তাহমান পাছত মই এটা ৰাইড কৰিম বুলি ভাবিছোঁ, যিটো ৰাইডত মই কভাৰ কৰিম শদিয়া, তিনিচুকীয়া, ডিব্ৰুগড়, মৰাণ আৰু শিৱসাগৰ। আশা কৰোঁ আপোনালোক সকলোকে সকলোলৈকে খুব ধুনীয়াকৈ লগ পাম, কথা পাতিম, ফূৰ্তি কৰিম, নাচিম, পাগিম, ফালি দিম।